নমস্কাৰ স্বাগতম ইয়া হৈছে আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ প্ৰসংগ জিএমচিএইচৰ বুকা নিষ্কাশন কেলেংকাৰী চিএম ভিজিলেন্সৰ জিম্মাত প্ৰদীপ শৰ্মা দীপাকৰ মালিক দুদিনৰ চিএম ভিজিলেন্সৰ জিম্মাত দিলে আদালতে এতিয়াও গ্ৰেপ্তাৰ হোৱা নাই দুই মূল অভিযুক্ত এতিয়াও পলাতক আন কেইবাজনো অভিযুক্ত ছত্ৰিশজনীয়া অভিযুক্তৰ তালিকা সাজু কৰিছে চিএম ভিজিলেন্সে বৰ্তমানলৈকে বুকা নিষ্কাশন কেলেংকাৰীত বাৰজনক গ্ৰেপ্তাৰ কৰা হৈছে এই মন্তব্য তদন্তকাৰী বিষয়াৰ আমি পুনৰ জনাইছোঁ জিএমচিএইচৰ বুকা নিষ্কাশন কেলেংকাৰীৰ প্ৰসংগ চিএম ভিজিলেন্সৰ জিম্মাত প্ৰদীপ শৰ্মা আৰু দিবাকৰ মালিক দুদিনৰ চিএম ভিজিলেন্সৰ জিম্মাত দিলে আদালতে এতিয়াও গ্ৰেপ্তাৰ হোৱা নাই দুই মূল অভিযুক্ত এতিয়াও পলাতক আন কেইবাজনো অভিযুক্ত ছত্ৰিশজনীয়া অভিযুক্তৰ তালিকা সাজু কৰিছে চিএম ভিজিলেন্সে বৰ্তমানলৈকে বোকা নিষ্কাশন কেলেংকাৰীত বাৰজনক গ্ৰেপ্তাৰ কৰা হৈছে এই মন্তব্য তদন্তকাৰী বিষয়াৰ ডিভিশ্যন থ্ৰী আৰু ফ'ৰৰ এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ আৰু এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আছিলে তেখেতে গ্ৰাউণ্ড লেভেলৰ ৱৰ্কখিনি তেখেতসকলে চাইছিলে আৰু তেখেতৰ ছিগনেচাৰ কৰিছিল লগবুকবিলাকত তেখেতসকলে আমি আজি এছ কৰি মহামান্য আদালতৰ ওচৰত প্ৰডিউচ কৰিছিলোঁ আৰু দুদিনৰ ইমানত পাইছিলোঁ আধাৰ ইণ্টাৰভিউখন আমাৰ হ'ব আৰু কিবা যদি পাওঁ আমি কিমানমান লগবুকত চাইন কৰিছে তেওঁলোকে আছে বহুতকেইটা লগবুক আছে আমাৰ ডিটেইলছ আমি এতিয়ালৈকে মানে ক'ব নোৱাৰিম এনেকৈ প্ৰাইম একিছটো দুজন আছে আমাৰ এক্সপণ্ডিং আছে আমি সেইটো কামতো লাগি আছোঁ আৰু সোনকালে এটা ৰিজাল্ট পাম বুলি আশা কৰিছোঁ এবাৰ অসম বন্ধক লৈ মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বন্ধ হৈছে নে নাই মই নাজানো ছয় জনগোষ্ঠীৰ সৈতে আলোচনা চলি আছে প্ৰয়োজন হ'লে ফোনযোগেও আলোচনা কৰিম সংগঠনেও ইমান প্ৰশ্ন নুসুধে যিমান সাংবাদিকে সোধে বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসম বন্ধক লৈ মুখ্যমন্ত্ৰীৰ এই প্ৰতিক্ৰিয়া বন্ধ হৈছে নে নাই মই নাজানো বুলি কৈছে তেওঁ ছয় জনগোষ্ঠীৰ সৈতে আলোচনা চলি আছে বুলি কৈছে প্ৰয়োজন হ'লে ফোনযোগেও আলোচনা কৰিম বুলি কৈছে সংগঠনেও ইমান প্ৰশ্ন নুসুধে যিমান সাংবাদিকে সোধে বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ বন্ধটো দিছে কিন্তু প্ৰভাৱটো পৰিছে নে নাই মই নাজানো মই নাজানো সেই বিষয়ে মই খবৰ লোৱা নাই এতিয়াও মই খবৰ লোৱা নাই এতিয়ালৈকে গধূলি খবৰ ল'ম মই এতিয়াই ক'লো আপোনালোকে মোক যিটো প্ৰশ্ন সুধিছে যে বন্ধৰ প্ৰভাৱ পৰিছে নে নাই মই গধূলি খবৰ ল'ম সেইটো সকলোৱে সেইটো দাবীটো সকলোৱে জানেই সেইটো তাতো আমি আলোচনা কৰি আছো ইমান প্ৰশ্ন তেওঁলোকেও মোক নুসুধে তেওঁলোকৰ লগত মই আলোচনা কৰি থাকোঁ গতিকে সাংবাদিকৰ জৰিয়তে আলোচনা কৰিব নালাগে আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে তেওঁলোকৰ লগত যোগাযোগ ৰাখি থাকে গতিকে তেওঁলোকৰ লগত আলোচনাটো আমি মেডিয়াৰ জৰিয়তে কৰাৰ প্ৰয়োজন নাই ডাইৰেক্ট টেলিফোনতো কৰিব পাৰোঁ মাতিও আনি কৰিব পাৰোঁ বন্ধ দিব কেতিয়াবা চৰকাৰ হ'লেতো ডেম'ক্ৰেচি হ'লে এইবিলাক থাকিব গুৱাহাটীত পুনৰ জঘন্য ঘটনা ছয় বছৰীয়া শিশুক যৌন নিৰ্যাতন লম্পটৰ লম্পট গগন দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুক্তভোগীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীৰ সোণচালিত এই ঘটনা সংঘটিত হৈছে ধৃত 55 বছৰীয়া গগন দাস পেচাত এজন গাড়ী চালক গুৱাহাটীত পুনৰ জঘন্য ঘটনা সংঘটিত হোৱাৰ খবৰ আমি জনাইছোঁ ছয় বছৰীয়া শিশুক যৌন নিৰ্যাতন লম্পটৰ লম্পট গগন দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুক্তভোগীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীৰ সোণচালিত এই ঘটনা সংঘটিত হয় ধৃত 55 বছৰীয়া গগন দাস পেচাত এজন গাড়ী চালক ইউ এছ টি এমৰ ইষ্ট জোন আন্তঃ বিশ্ববিদ্যালয় বাস্কেটবল পুৰুষ আৰু মহিলাৰ টুৰ্ণামেণ্ট দেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ বাস্কেটবল খেলুৱৈৰ অংশগ্ৰহণেৰে মেঘালয়ৰ ইউ এছ টি এম চুবহদত আজিৰে পৰা আৰম্ভ হ'ল সৰ্বভাৰতীয় পৰ্যায়ৰ আন্তঃ বিশ্ববিদ্যালয় বাস্কেটবল প্ৰতিযোগিতা পুৰুষ আৰু মহিলা উভয় শাখাতে নতুন দিল্লীৰ এছ'চিয়েচন অফ ইণ্ডিয়ান ইউনিভাৰ্চিটিৰ দ্বাৰা আয়োজন কৰা হৈছে এই বাস্কেটবল প্ৰতিযোগিতা প্ৰতিযোগিতাখনত মহিলা শাখাত 36টা আৰু পুৰুষৰ শাখাত 51টা দলে অংশগ্ৰহণ কৰিছে ইষ্ট জোন ইণ্টাৰ ইউনিভাৰ্চিটি বাস্কেটবল শীৰ্ষক এই বৃহৎ ক্ৰীড়া প্ৰতিযোগিতাখনত উত্তৰ পূবৰ বিভিন্ন ৰাজ্যৰ লগতে উৰিষ্যা উত্তৰ প্ৰদেশ বিহাৰ ঝাৰখণ্ড ছত্তীশগড় আৰু পশ্চিমবংগক প্ৰতিনিধিত্ব কৰা বিশ্ববিদ্যালয়ৰ দলসমূহে অংশগ্ৰহণ কৰিছে 10 দিনীয়াকৈ আৰম্ভ হোৱা এই প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে ভাৰতীয় এথলেটিক সন্থাৰ উপসভাপতি তথা অসম অলিম্পিক সন্থাৰ সম্পাদক লক্ষ্য কোঁৱৰে উদ্বোধনী অনুষ্ঠানত প্ৰসিদ্ধ খেলুৱৈ তথা শেহতীয়াকৈ অৰ্জুন বঁটাৰ বাবে নিৰ্বাচিত হোৱা নয়নমণি শইকীয়া অসম অলিম্পিক সন্থাৰ উপসভাপতি ৰাজ কাকতি ৰাজ্যৰ জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক সুবোধ মল্লবৰুৱা ইউ এছ টি এমৰ উপাচাৰ্য প্ৰফেচাৰ জি ডি শৰ্মা আকাশ ফুকনকে প্ৰমুখ্য কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে
মই এনেই বাস্কেটবলৰ তেনেকৈ গেম চাবলৈ যোৱা নাই, কিন্তু ইয়াত আহি এতিয়া ভালেই লাগিছে। নৰ্থ ইষ্টৰ হৈ পাতিছে যিহেতু, আৰু বিশেষকৈ এখন নেশ্যনেল নহয় যিহেতু, কিন্তু তথাপিও ইমান বহুত মই পাৰ্টিচিপেট দেখিছোঁ, ভাল লাগিছে। সেইটো কাৰণে ভাবোঁ বহুত আগুৱাই যাব বাস্কেটবলৰ আমাৰ খেলুৱৈবিলাকো, আশা কৰোঁ। ইণ্ডিয়ান এছ'চিয়েশ্যন অফ ইণ্ডিয়ান ইউনিভাৰ্চিটিজৰ উদ্যোগত আৰু ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকন'লজি মেঘালয়ৰ আতিথ্যত, তেওঁলোকৰ প্ৰাংগণত, তেওঁলোকৰ কেম্পাছত আজিৰে পৰা পূব মণ্ডল বিশ্ববিদ্যালয় বাস্কেটবল প্ৰতিযোগিতা আৰম্ভ হৈছে। অত্যন্ত এক উৎসাহজনক বতৰা, কাৰণ উচ্চ শিক্ষা প্ৰতিষ্ঠানবোৰে আজিৰ তাৰিখত যিধৰণে ক্ৰীড়াৰ ক্ষেত্ৰত আগবাঢ়ি আহিছে, আমাৰ ক্ৰীড়াবিদসকলৰ বাবে অত্যন্ত এটা সুখবৰ। মহানগৰীৰ চানমাৰীত শিশু গ্ৰন্থ উন্মোচন। চানমাৰীস্থিত অসম শিশু সাহিত্য নিয়াসৰ কাৰ্যালয়ত 2021-22 বৰ্ষত প্ৰকাশ কৰি উলিওৱা 18খন গ্ৰন্থ উন্মোচন কৰা হয়। লগতে অসম ভিত্তিত আয়োজন কৰা পাণ্ডুলিপি প্ৰতিযোগিতাৰ বিজয়ী প্ৰতিযোগীসকলক বঁটা প্ৰদান কৰা হয়। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ মাননীয় শিক্ষামন্ত্ৰী তথা ন্যাসৰ স্থায়ী সভাপতি ডঃ ৰণোজ পেগু। গ্ৰন্থকেইখন উন্মোচন কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগু আৰু ন্যাসৰ সচিব ঋষিকেশ গোস্বামী, ন্যাসৰ উপসভাপতি তথা আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন সাহিত্যিক পদ্মশ্ৰী অৰূপ কুমাৰ দত্ত, শিশু সাহিত্য একাডেমী বঁটাপ্ৰাপক বন্দিতা ফুকনে। এই অনুষ্ঠানত গ্ৰন্থসমূহৰ লেখক লেখিকাসকলক সম্বৰ্ধনা জনায় শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। প্ৰায় 300খন শিশু সাহিত্যৰ পুথি এই ন্যাসে প্ৰকাশ কৰি উলিয়াইছে, আৰু যিবিলাক খুব সময় উপযোগী আৰু আমাৰ ছাত্ৰ ছাত্ৰী শিশুসকলৰ কাৰণে যথেষ্ট উপকাৰ হৈছে তাৰ কাৰণে। আৰু আজি পুনৰবাৰ 18খনকৈ নতুন গ্ৰন্থ আজি আমি ইয়াত উন্মোচন কৰিলোঁ, আৰু এতিয়া কিতাপৰ ছিজন চাৰিওফালে বুক ফেয়াৰ হৈ আছে, গ্ৰন্থমেলা অনুষ্ঠিত হৈছে, আৰু এই গ্ৰন্থমেলাবিলাকত এই নতুনকৈ প্ৰকাশিত 18খন গ্ৰন্থই সমাদৰ লাভ কৰিব বুলি মই আশা ৰাখিছোঁ। তাৰ উপৰিও শিশু সাহিত্য ন্যাসে এক শিশু সাহিত্যৰ প্ৰতিযোগিতা 3টা শিতানত আয়োজন কৰিছিলে, কল্পনা উদ্দীপক কাহিনী, দুঃসাহসিক অভিযান আৰু বুৰঞ্জীমূলক কাহিনী, আৰু তাতে যিসকল যিখিনি শ্ৰেষ্ঠ নিৰ্বাচিত হৈছে প্ৰথম, দ্বিতীয়, তৃতীয়, তেওঁলোকক আজি পুৰস্কৃত কৰা হৈছে। মানপত্ৰ দিয়াৰ লগে লগে নগদ ধনেৰে তেওঁলোকক পুৰস্কৃত কৰি উদগনি জনাব বিচৰা হৈছে। ঢেকিয়াজুলিৰ আলিচিঙা ভকুৱামাৰীত কিশোৰীৰ ৰহস্যজনক মৃত্যু। সভাপতিত উদ্ধাৰ হ'ল 14 বছৰীয়া কিশোৰীৰ মৃতদেহ। নামাজৰ পৰা উভতি আহি পিতৃয়ে প্ৰত্যক্ষ কৰে জীয়ৰীৰ মৃতদেহ। চিৰাজুলিৰ বাণী নিকেতন বিদ্যালয়ত অধ্যয়নৰত আছিল কিশোৰীগৰাকী। ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ দল। ঘটনাস্থলীত শোণিতপুৰৰ জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক মধুস্মিতা দাসে তদন্ত আৰম্ভ কৰিছে। লগতে গুৱাহাটীৰ পৰা যোৱা CID দলে চলাইছে অনুসন্ধান। পৰিয়ালৰ সন্দেহ, এয়া পৰিকল্পিত হত্যাকাণ্ডহে। পিতৃয়ে পুৱা 4 বজাত নামাজ পঢ়িবলৈ যাওঁতে সুস্থ আছিল। পিতৃয়ে ভালকৈ মাত মাতিছিল জীয়ৰীক, কিন্তু ঘূৰি অহাৰ পিছতেই ৰহস্যজনকভাৱে মৃত অৱস্থাত প্ৰত্যক্ষ কৰে কন্যাক। আজি আমাৰ ভকুৱামাৰী ঢেকিয়াজুলি ভকুৱামাৰী গাঁৱত ইয়াৰ পৰা এটা খবৰ গ'ল যে এনেকুৱা এটা ছোৱালী এজনী ডেড হৈছে। তো তাৰপিছত আমি পুলিচৰ পৰা, পুলিচ আহিলে, তাৰপিছত মই এজ এন এক্সিকিউটিভ মেজিষ্ট্ৰেট অন স্পট আহিলোঁ, চালোঁ, গোটেই বডিটো ইনস্পেক্ট কৰা হ'ল। তাৰপিছত বাকীখিনিতো যিখিনি ইনভেষ্টিগেশ্যন হ'ব হ'বই, কিন্তু কিবাকিবি যিখিনি ডকুমেণ্টছ বা যিখিনি কালেক্ট কৰিবলগীয়া আছে কৰিলোঁ, আৰু বডিটোৰ ওপৰত যিখিনি মোৰ মন্তব্য দিবলগীয়া আছে মই গোটেইখিনি দিলোঁ। ছাৰ, ৰাইজে সন্দেহ কৰিছে হত্যা কৰি, ধৰ্ষণ কৰি হত্যা কৰা হৈছে বুলি। ঠিক ধৰ্ষণ বুলি ক'ব নোৱাৰি এতিয়ালৈকে, কিন্তু অকণমান ফাউল প্লে আছে বুলি আমিও মানে ছাস্পেকশ্যনত আছে। CID দল আহিছে, গোটেই তেওঁলোকে ফিংগাৰপ্ৰিণ্টছ এভৰিথিং কালেক্ট কৰিছে, চব আহিছে, চবে আহিছে। এতিয়া PM কৰিবলৈ আমাৰ তেজপুৰ মেডিকেল কলেজলৈ ডেপুটিটো হেৰি কৰি পঠিয়াই দিয়া হ'ব। তেজপুৰত উত্তপ্ত পৰিস্থিতি। পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তেজনাৰ সৃষ্টি হ'ল। মৃতদেহ লৈ পথ অৱৰোধ শ শ লোকৰ। দাম্পাৰৰ খুন্দাত নিহত হৈছিল স্কুটি আৰোহী, নিহত চামধৰা গাঁও পঞ্চায়তৰ সভাপতি ছাইদুল বাছাৰ। এই দুৰ্ঘটনা সংঘটিত কৰা দাম্পাৰখন জব্দ কৰিছে ৰাইজে। তেজপুৰৰ খবৰ, য'ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল এটা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি। মৃতদেহ লৈ পথ অৱৰোধ কৰিলে শ শ লোকে। দাম্পাৰৰ খুন্দাত নিহত হৈছিল স্কুটি আৰোহী, নিহত চামধৰা গাঁও পঞ্চায়তৰ সভাপতি ছাইদুল বাছাৰ। এই দুৰ্ঘটনা সংঘটিত কৰা দাম্পাৰখন ইতিমধ্যে জব্দ কৰিছে স্থানীয় লোকসকলে। আমাৰ তেজপুৰ পূৰ্বাঞ্চলৰ এজন খ্যাতনামা উজ্জ্বল নক্ষত্ৰ আমাৰ পৰা নাইকিয়া হৈ গৈছে। তেওঁ ছাত্ৰ আন্দোলনৰ পৰা জড়িত, ছাত্ৰ আন্দোলনৰ পৰা, বিদেশী খেলা আন্দোলনৰ পৰা জড়িত তেওঁ।
এই ডাম্পাবিলাকে চলে কোনো নীতি নিয়ম নাই, অবাধ নীতিত চলি আছে, প্রশাসনের কোনো খবর নাই, যত তত গাড়ি চলে আছে আর ধুলি বালি চলি আছে, ধুলি বালি যে অল্প মানে বালি পানি চালি দিব লাগে এইবিলাকও খবর নাই। আমার এসাম দালাল চক্র জড়িত হয়ে আছে, যার কারণে সুবিধারও পাইছে। আমার আজি যেটা অপূর্ণ ক্ষতি হয়েছে এই ক্ষতিটি কোনে পূরণ করব? আজি আপনাদের হয়তো ডাম্পার বন্ধ করক, নাহলে আমাক বন্ধ করক, আৰু নহলে সব রাইজক ডাম্পার দিয়ে আপনাদের একেবারে মহতে মারি পেলাম, পিছিয়ে পেলাম, দুদিন পিছিয়ে পিছিয়ে অ্যাক্সিডেন্ট, দুদিন পিছিয়ে পিছিয়ে যার যায় সি বুঝি পায়, জিএমচিত মুখ্যমন্ত্রী একদিনাই মুক্তি করলে পাঁচটা নতুন ভবন, চিকিৎসা মহাবিদ্যালয়ের ছাত্র আবাস মুক্তি করা হল, ছয় কোটি টাকায় 450খন আসনযুক্ত প্রেক্ষাগৃহ মুক্তি করে, 2 কোটি টকাৰে অধ্যক্ষৰ আবাস মুকলি কৰে, 3 কোটি টকাৰে নাৰ্ছৰ বাবে আবাস মুকলি কৰে, ৰোগী আৰু অভিভাৱক থকাৰ বাবে বিশ্ৰাম সদন মুকলি কৰে, ছাত্ৰীৰ বাবে প্ৰয়োজন এটা আবাসৰ, বিছনাৰ অভাৱ দূৰ কৰিবলৈ লোৱা হৈছে প্ৰকল্প, GMCৰ 2 প্ৰেক্ষাগৃহৰ মাজৰ ভূমিত হ'ব এখন খেলপথাৰ। ইয়াৰ GMCৰ মুখ্যমন্ত্ৰীয়ে একেদিনাই মুকলি কৰা 5টা নতুন ভৱনৰ খবৰ আমি জনাইছোঁ। চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰ আবাস মুকলি কৰা হ'ল, 6 কোটি টকাৰে 450খন আসনযুক্ত প্ৰেক্ষাগৃহ মুকলি কৰে, 2 কোটি টকাৰে অধ্যক্ষৰ আবাস মুকলি কৰে, 3 কোটি টকাৰে নাৰ্ছৰ বাবে আবাস মুকলি কৰে, ৰোগী আৰু অভিভাৱক থকাৰ বাবে বিশ্ৰাম সদন মুকলি কৰে, ছাত্ৰীৰ বাবে প্ৰয়োজন এটা আবাসৰ, বিছনাৰ অভাৱ দূৰ কৰিবলৈ লোৱা হৈছে প্ৰকল্প, GMCৰ 2 প্ৰেক্ষাগৃহৰ মাজৰ ভূমিত হ'ব এখন খেলপথাৰ। আমাৰ গুৱাহাটী মেডিকেল কলেজত আজি কেইবাটাও সুন্দৰ আঁচনি আৰম্ভ হ'ল। এটা সুন্দৰ 450 দৰ্শক বহিব পৰা প্ৰেক্ষাগৃহ এটা হ'ল। পাৱাৰ গ্ৰিডৰ আৰ্থিক সাহায্যৰে এটা পেচেণ্ট আৰু বিশেষকৈ এটেণ্ডেণ্টসকলৰ এটা বিশ্ৰাম গৃহ হ'ল, প্ৰিন্সিপালৰ কোৱাৰ্টাৰ হ'ল, আমাৰ 4 নম্বৰ হোষ্টেলৰ এটা এনেক্সি আৰু এটা হোষ্টেল হ'ল, আৰু নাৰ্ছসকলৰ বাবেও কোৱাৰ্টাৰ নিৰ্মাণ হ'ল। আৰু এই গোটেই আঁচনিবিলাকে আমাৰ মেডিকেল কলেজখনৰ যিখিনি প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তাবোৰ যথেষ্ট পৰিমাণে পূৰণ কৰিব বুলি মই বিশ্বাস কৰোঁ। 2022 বৰ্ষৰ অৰ্জুন বঁটা ঘোষণা, নয়নমণি শইকীয়ালৈ অৰ্জুন বঁটা আগবঢ়োৱা হৈছে, এথলেটিক্সৰ 3গৰাকী খেলুৱৈলৈ অৰ্জুন বঁটা, সীমা পুনিয়া, এলধোজ পল আৰু অবিনাশ মুকুন্দ চেবললৈ অৰ্জুন বঁটা, 25গৰাকী ক্ৰীড়াবিদৰ নাম অৰ্জুন বঁটাৰ বাবে ঘোষণা, তাৰকা সাতলাৰ লক্ষ্য সেন, প্ৰণয় এইছ এছ, বক্সাৰ নিখাত জাৰিনলৈ অৰ্জুন বঁটা, টেবুল টেনিছ খেলুৱৈ শৰত কমল অসন্তলৈ, মেজৰ ধ্যানচন্দ খেলৰত্ন বঁটা। আমি আকৌ এবাৰ তালিকাখন জনাই দিছোঁ। 2022 বৰ্ষৰ অৰ্জুন বঁটা ঘোষণা কৰা হৈছে, নয়নমণি শইকীয়ালৈ অৰ্জুন বঁটা অসমবাসীৰ বাবে ভাল খবৰ, এথলেটিক্সৰ মুঠ 3গৰাকী খেলুৱৈলৈ অৰ্জুন বঁটা, সমান্তৰালভাৱে সীমা পুনিয়া, এলধোজ পল আৰু অবিনাশ মুকুন্দও ইয়াৰ এই তালিকাত নামত আছে, 25গৰাকী ক্ৰীড়াবিদৰ নাম অৰ্জুন বঁটাৰ বাবে ঘোষণা কৰা হৈছে, তাৰকা সাতলাৰ লক্ষ্য সেন, প্ৰণয় এইছ এছ, বক্সাৰ নিখাত জাৰিনলৈ অৰ্জুন বঁটা, ইফালে টেবুল টেনিছ খেলুৱৈ শৰত কমল অসন্তলৈ, মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা। আমাৰ অসমৰ মই 7 নম্বৰত পৰিছোঁ অৰ্জুন এৱাৰ্ডে, বহুত এটা ভাল খবৰ আমাৰ অসমবাসীৰ কাৰণে, আৰু বিশেষকৈ মই অসমৰ কাৰণে ইমানখিনি গৌৰৱ কঢ়িয়াই আনিব পাৰিছোঁ, মই সঁচাকেই সুখী যেন অনুভৱ কৰোঁ আমাৰ অসমত জন্মগ্ৰহণ কৰি। মহানগৰীৰ এটা পেট্ৰল পাম্পত ভয়ংকৰ ঘটনা, এখন বাহনে মহতিয়াই নিলে বাইক আৰোহীক, পেট্ৰল ভৰোৱাৰ সময়তে মহতিয়াই নিলে বাইক আৰু স্কুটি আৰোহীক, চিচিটিভিৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। এতিয়া মহানগৰীৰ এটা পেট্ৰল পাম্পৰ দৃশ্য দেখুৱাইছোঁ আমি আপোনালোকক, এক ভয়ংকৰ ঘটনা সংঘটিত হৈ গ'ল এই পেট্ৰল পাম্পটোত, এখন বাহনে মহতিয়াই নিলে বাইক আৰোহীক, পেট্ৰল ভৰোৱাৰ সময়তে মহতিয়াই নিলে বাইক আৰু স্কুটি আৰোহীক, আৰু চিচিটিভি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। চালকজন অনভিজ্ঞ আছিল নে অন্য কিবা কাৰণ এতিয়ালৈকে স্পষ্ট হোৱা নাই, কিন্তু চিচিটিভিত এই দৃশ্যসমূহ বন্দী হৈছে। পাছত পেট্ৰল পাম্পৰ কৰ্মচাৰীয়ে যিকোনো প্ৰকাৰে এই বাহনখন ৰখাবলৈ সক্ষম হয়, কিন্তু ইতিমধ্যেই বাইকসহ আৰোহীজনৰ কিছু অসুবিধা হোৱা বুলি আমি গম পাইছোঁ, কাৰণ এফালে বাইকখনৰ কিছু বিসংগতি আহি পৰিছে এই দুৰ্ঘটনাৰ ফলত, আৰু যিজন আৰোহী, যিজন চালক, সেই চালকজনৰ
ভৰিত অলপ আঘাত পোৱাৰ খবৰো আহিছে। কিন্তু যিজন চাৰিচকীয়া বাহনখনৰ চালক, তেওঁৰ কি বিসংগতি আছিল সেই তেওঁলোকে পোহৰলৈ অহা নাই। অনভিজ্ঞ অৱস্থাত তেওঁ গাড়ী চলাইছিল নে অন্য কিবা কাৰিকৰী দিশ, সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই। প্ৰসংগ আৰতিটুৰীৰ ধৰ্ষণ হত্যাৰ ঘটনা, অভিযুক্ত তিনি চিকিৎসকৰ জামিন মঞ্জুৰ কৰা হৈছে, গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিন মঞ্জুৰ কৰা হৈছে। ডক্টৰ অৰুণ ডেকা, ডক্টৰ অনুপম শৰ্মাৰ জামিন মঞ্জুৰ, চিকিৎসক অজন্তা বৰদলৈৰো জামিন মঞ্জুৰ কৰা হৈছে। আৰতিটুৰীৰ ধৰ্ষণ হত্যাৰ ঘটনাই ৰাজ্য জোকাৰি গৈছিল, মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছিল, য'ত আৰক্ষী চিকিৎসক তেওঁলোকৰ মাজত থকা নেক্সাছৰ কথা পোহৰলৈ আহিছিল, পষ্টমৰ্টেম ৰিপৰ্ট ভুলকৈ দিয়া হৈছিল, এটা হত্যাৰ ঘটনাক আত্মহত্যাৰ ৰূপ দিছিল আৰু সেই তিনিজন চিকিৎসকে অৱশেষত জামিন লাভ কৰিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ত জামিন মঞ্জুৰ হৈছে তেওঁলোকৰ। ডক্টৰ অৰুণ ডেকা, ডক্টৰ অনুপম শৰ্মাৰ জামিন মঞ্জুৰ হৈছে, চিকিৎসক অজন্তা বৰদলৈৰো জামিন মঞ্জুৰ হৈছে। দিল্লীৰ নৃশংস হত্যাকাণ্ডৰ নতুন তথ্য পোহৰলৈ আহিছে। ডেটিং এপত সক্ৰিয় আছিল হত্যাকাৰী আফতাব। 18 দিন ফ্ৰিজত থৈছিল মৃতদেহৰ টুকুৰা। মৃতদেহৰ অন্য অংশ বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আছে। আফতাবক লগত লৈ অনুসন্ধান আৰক্ষীৰ। আফতাবক লৈ যোৱা হৈছে মৃতদেহৰ অংশ পেলোৱা অৰণ্যলৈ। বৰ্তমানলৈ শৰীৰৰ 10টা অংশ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মূৰৰ লগতে আন কেইবাটাও অংগ বিচাৰি পোৱা নাই আৰক্ষীয়ে। দিল্লীৰ নৃশংস হত্যাকাণ্ডৰ নতুন তথ্য এতিয়া সন্মুখলৈ আহিবলৈ ধৰিছে। এই সমগ্ৰ হত্যাকাণ্ড সন্দৰ্ভত ইতিমধ্যে কালি আমি সবিস্তাৰে সম্প্ৰচাৰ কৰিছোঁ, কেনেধৰণে নিজৰ প্ৰেমিকাক হত্যা কৰিছিল এজন যুৱকে আৰু সেই যুৱকজন এই সমগ্ৰ ঘটনাৰ সৈতে কিদৰে জড়িত হৈ পৰিছিল, এই যুৱকজনে কিমান নৃশংসভাৱে হত্যা কৰিছিল যুৱতীগৰাকীক। একেলগে লিভিং টুগেডাৰত আছিল তেওঁলোক আৰু লিভিং টুগেডাৰত থকা এই প্ৰেমিকাগৰাকীকে হত্যা কৰি পেলালে। ডেটিং এপত সক্ৰিয় আছিল হত্যাকাৰী আফতাব। লাভ জেহাদৰ প্ৰসংগ হ'ব পাৰে বুলি বিভিন্নজনে সন্দেহ প্ৰকাশ কৰিছে। 18 দিন ফ্ৰিজত থৈছিল মৃতদেহৰ টুকুৰা। মৃতদেহৰ অন্য অংশ বিচাৰি আৰক্ষীৰ অভিযান চলি আছে। আফতাবক লগত লৈ অনুসন্ধান চলাইছে আৰক্ষীয়ে। আফতাবক লৈ যোৱা হৈছে মৃতদেহৰ অংশ পেলোৱা অৰণ্যলৈ। প্ৰতিনিশা 2 বজাত টুকুৰা টুকুৰকৈ কটা মৃতদেহৰ অংশসমূহ পেলাই গৈছিল অৰণ্যত। এদিনতে সকলো একেলগে পেলোৱা নাছিল। আজি 2 বজাত এটা অংশ, কাইলৈ 2 বজাত এটা অংশ, এনেধৰণে প্ৰতিনিশা এটা এটা অংশ পেলাই গৈছিল। বৰ্তমানলৈ শৰীৰৰ 10টা অংশ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। মূৰৰ লগতে আন কেইবাটাও অংগ বিচাৰি পোৱা নাই আৰক্ষীয়ে। বাম্বল ডেটিং এপত যুৱতীৰ সন্ধান কৰিছিল আফতাবে। বাম্বল এপতেই শ্ৰদ্ধাক লগ পাইছিল আফতাবে। শ্ৰদ্ধাক হত্যাৰ পিছত বাম্বল এপত সক্ৰিয় আছিল আফতাব। শ্ৰদ্ধাক হত্যা কৰি বাম্বলত অন্য যুৱতীৰে কৰিছিল ডেটিং। দিল্লী আৰক্ষীয়ে বাম্বল এপলৈ লিখিছে পত্ৰ। আফতাবৰ বাম্বল একাউণ্টৰ সবিশেষ বিচাৰিছে আৰক্ষীয়ে। শ্ৰদ্ধাৰ মোবাইল ফোনটো মহাৰাষ্ট্ৰত পেলাইছিল আফতাবে। শ্ৰদ্ধাৰ মোবাইলৰ অন্তিম লোকেশ্যন বিচাৰি আছে আৰক্ষীয়ে। শ্ৰদ্ধাক টুকুৰা টুকুৰ কৰা সঁজুলিও বিচাৰিছে আৰক্ষীয়ে। নৃশংস, ভয়ংকৰ আৰু এই অপৰাধীটোৱে কেনেধৰণৰ কাৰ্য কৰিলে সেয়া ইতিমধ্যে কালিয়ে আমি জনাইছোঁ আপোনালোকক। আৰু ৱেব ছিৰিজ চাই, বিশেষকৈ হলিউডী ৱেব ছিৰিজ চাই এই সকলো কৌশল অৱলম্বন কৰিছিল। আনকি ইউটিউব আৰু গুগলৰ পৰাও কিছু কৌশল অৱলম্বন কৰিছিল। এই অপৰাধীটোৱে ইমানখিনি পৰিকল্পনা ৰচনা কৰিছিল, কিন্তু শেষত কি হ'ল, অপৰাধী ধৰা পৰিল। সেই অপৰাধী যিমানেই চতুৰ নহওক কিয়, ধৰা পৰিবই এদিন নহ'লেও এদিন। এই অপৰাধীবোৰ কেতিয়াও সাৰি নাযায়। শ্ৰদ্ধা ৱাকাৰৰ জঘন্য হত্যাকাণ্ড, প্ৰেমিকাৰ 35 টুকুৰা কৰিলে প্ৰেমিকে, মৃতদেহৰ অংশ বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আছে, আফতাবক লগত লৈ অনুসন্ধান চলাইছে দিল্লী আৰক্ষীয়ে, আফতাবক লৈ মৃতদেহৰ অংশ পেলোৱা অৰণ্যত অভিযান চলোৱা হয়, 18 দিন ফ্ৰিজত থৈছিল মৃতদেহৰ টুকুৰা। এটা ফ্ৰিজ কেৱল মৃতদেহ ৰাখিবলৈ বা টুকুৰা টুকুৰ কৰাৰ পাছত সেই টুকুৰাবোৰ ফ্ৰিজত ৰাখিবলৈ ক্ৰয় কৰা হৈছিল। নতুনকৈ এটা LG কোম্পানীৰ ফ্ৰিজ ক্ৰয় কৰি লৈছিল আফতাবে। হত্যাৰ পিছত 35 টুকুৰা কৰিছিল মৃতদেহটো আৰু মৃতদেহৰ টুকুৰাবোৰ ফ্ৰিজত ভৰাই ৰাখিছিল আফতাবে। মৃতদেহৰ টুকুৰা ৰাখিবলৈ অনলাইনত কিনিছিল 300 লিটাৰৰ এই ফ্ৰিজটো। গোন্ধ দূৰ কৰিবলৈ সঘনাই জ্বলাইছিল ধূপ। প্ৰায় 3 সপ্তাহ ঘৰত ৰাখিছিল মৃতদেহটো। ফ্ৰিজত এতিয়াও আছে মৃতদেহৰ কেইবাটাও অংশ। প্লাষ্টিকৰ বেগত মেৰিয়াই থৈছিল টুকুৰাবোৰ। শুনিলেই বুকু কঁপি উঠা ঘটনা এয়া, আৰু কোনো স্বাভাৱিক লোকে এনে ঘটনা সহ্য কৰিব নোৱাৰে। ডেটিং এপত সক্ৰিয় আছিল হত্যাকাৰী আফতাব। হত্যাৰ পিছত অন্য যুৱতীৰে কৰিছিল ডেটিং। মৃতদেহ ফ্ৰিজত থাকোঁতেই ঘৰলৈ আহিছিল আন যুৱতী।
আন যুবতীৰে সম্বন্ধ স্থাপন কৰিছিল আফতাবে প্ৰিয়কীৰ মৃতদেহ ফ্ৰিজত থাকোতেই আন যুবতীৰে সম্বন্ধ স্থাপন কৰিছিল কেইবাগৰাকী মহিলাৰেও কৰিছিল সম্বন্ধ স্থাপন